রাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া শারদীয় দুর্গোৎসবৰ উখল মাখল পরিবেশ। আর মই বর্তমান যেহেতু উপস্থিত আছো সোনাৰীৰ এখন বিশেষ পূজা মণ্ডপত, আর এই পূজা মণ্ডপৰ সামগ্রিক দৃশ্য দেখাবৰ কাৰণে কেমেৰা সতীৰ্থক মই প্ৰথমে দেখাবৰ কাৰণে চেষ্টা অনুৰোধ জনাম। আর এই ভজু সোনাৰীৰ যি নিয়ালী দুর্গা পূজা সমিতির এয়া পূজা মণ্ডপৰ দৃশ্য আমি ইয়াত দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ। আজি যিহেতু নবমী পূজা অনুষ্ঠিত কৰা হৈছে আৰু ইতিমধ্যে ষষ্ঠীৰ বেদীত দেৱী দুৰ্গাৰ প্ৰতিমা স্থাপন কৰাৰ পিছতে আজি যিহেতু নৱমী পূজা আৰু নৱমী দিনটোত আজি এনেদৰে পূজা অৰ্চনা কৰা হৈছে। ভক্তসকল আহিছে, ভক্তসকলে আচলতে ধূপ দীপ নৈবদ্যৰে আচলতে মা দুৰ্গাক আশীষ ল'বৰ কাৰণে তেখেতসকল আহিছে। আৰু মই বৰ্তমান যিহেতু মঞ্চ মণ্ডপলৈ আহি আছোঁ আৰু তেখেত যিহেতু ইয়াত ঢাকৰ শব্দ শুনা গৈছে আৰু ভক্তসকলে ইতিমধ্যেই দেৱী পূজা অৰ্চনা কৰিছে, আমি সামগ্ৰিক দৃশ্য দেখাবৰ কাৰণে চেষ্টা কৰিম। যিহেতু সোনাৰীৰ এখন বিশেষ পূজা মণ্ডপ, যিখন পূজা মণ্ডপত আচলতে বিভিন্নজন ভক্তৰ সমাগম ঘটে, আৰু এয়া যিহেতু এইকেইটা দিনত পূজাৰ সময়ছোৱাত উখল মাখল এটা পৰিৱেশ, আৰু নৱমী পূজা যিহেতু ৰাতিপুৱাৰ পৰা আৰম্ভ হৈছে আৰু আমি দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। এয়া যিহেতু পুৰোহিতে ইতিমধ্যে মন্ত্ৰোচ্চাৰণ কৰি আছে, তেখেতসকলে পূজা ইতিমধ্যে আৰম্ভ হৈছে আৰু আমি সামগ্ৰিক দৃশ্য কিছু দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। এনেদৰেই ভক্তসকল আহি উপস্থিত হৈছেহি এই পূজা মণ্ডপত আৰু এটা আকৰ্ষণীয় পৰিৱেশ গঢ়ি তোলা হৈছে এই স্থানত। আৰু যিহেতু ক'ব লাগিব সোনাৰীৰ পূজা বুলি ক'লে আচলতে কিছু কিছু পূজা মণ্ডপত বিশেষ আকৰ্ষণৰ কেন্দ্ৰ হৈ পৰে আৰু দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ। এনেদৰেই এই ঢাকৰ শব্দ শুনা পাইছে, নিশ্চিতভাৱে দেখা পাইছে আপোনালোকে। আচলতে এই দৃশ্য, সামগ্ৰিক দৃশ্য আমি দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। এক আকৰ্ষণীয় পৰিৱেশৰ মাজত আচলতে পূজা ভাগ অনুষ্ঠিত কৰা হৈছে আৰু যিহেতু সোনাৰীত প্ৰায় 19খনকৈ পূজা অনুষ্ঠিত কৰা হৈছে, দেৱী দুৰ্গাক পূজা অৰ্চনা কৰিবৰ কাৰণে ইতিমধ্যে প্ৰতিদিনেই ভক্তসকল ওলাই আহিছে আৰু আমি স্থানীয় যিসকল লোক আছে বা আয়োজক সমিতিৰ লোকসকল আছে তেখেতসকলৰ পৰা মই কিছু মন্তব্য গ্ৰহণ কৰিবৰ কাৰণে চেষ্টা কৰিম। আৰু যিহেতু আকৰ্ষণীয় ৰূপত এই পূজা মণ্ডপ ভাগ সজাই তোলা হৈছে আৰু অলপ আগবাঢ়ি যদি আহে আপোনালোকৰ পৰা মই মন্তব্য গ্ৰহণ কৰিবৰ কাৰণে চেষ্টা কৰিম। যিহেতু আপোনালোকৰ পূজা মণ্ডপখনৰ এটা সুনাম আছে আৰু আপোনালোকে বিশেষভাৱে প্ৰতি বছৰে নতুন নতুন থিম লৈ আপোনালোকে কাম কৰি আছে, কি অনুভৱ আৰু আজি তাৰিখত আপোনালোকে কি কেনেধৰণৰ মন্তব্য গ্ৰহণ প্ৰদান কৰিব? সৰ্বপ্ৰথমে আমি ঈশান নিউজ চেনেলত আমি ধন্যবাদ জনাইছোঁ, যিহেতু আমাৰ পূজা এইবছৰ আমি 57 বছৰত মানে পূজা কৰি আহিছোঁ, 57 বছৰ হ'ল। গতিকে আমি মানে ষষ্ঠী পূজাৰ দিনাই আমি বৰ উলহ মালহেৰে এইবাৰ পূজা মানে পালন কৰিব বিচাৰিছিলোঁ আৰু আমি মানে দৰ্শকৰ মানে অষ্টমীলৈকে আমি দৰ্শকৰ বিশেষ সঁহাৰি পাইছোঁ আৰু আমি আশা ৰাখিছোঁ আমি নৱমী দিনাও আমি মানে দৰ্শকৰ মানে সঁহাৰি পাম। আৰু আমাৰ এই পূজাত আমি একদম আৰম্ভণিৰে পৰাই আমি দৰ্শকৰ সঁহাৰি পাই পাই মানে আমি কিছুমান পূজাৰ লগত সংগতি ৰাখি আমি মানে অনুষ্ঠান কৰিছিলোঁ। আমি যোৱাকালি সাংস্কৃতিক অনুষ্ঠান মানে ইতিমধ্যে আমাৰ হৈ গ'ল আৰু আজি আমি দৰ্শকৰ মাজৰ পৰাই আমি উৰুলি প্ৰতিযোগিতা, শংখ প্ৰতিযোগিতা আৰু মিউজিক চেয়াৰ লগতে ধামাইল নাচ আৰু দাণ্ডিয়া নৃত্যৰ ব্যৱস্থা কৰিছোঁ। আমি মানে আমি সোণাৰীবাসী সকলো ৰাইজকে আমি আমাৰ এই ঢাকৰ যিটো দল আহিছে ক'ৰ পৰা আহিছে আমি মানে বিশেষকৈ আমি প্ৰথমৰ পৰা ক'ব বিচাৰিছোঁ, আমি যিটো আমি প্ৰতিমা নিৰ্মাণ কৰিছোঁ আমি কলিকতাৰ পৰা মানে মানুহ আনি আমি ইয়াত প্ৰতিমা বনাই মানে বনোৱাৰ ব্যৱস্থা কৰিছিলোঁ। লগতে আমাৰ যিটো আমি মানে মণ্ডপ দেখিছে মণ্ডপটো আমি মানে ৰজাপুখুৰী আমাৰ কৃষ্ণপ্ৰদেৱ আৰু আমাৰ সোণাৰীৰে স্থানীয় এজন আছে ৰঞ্জন কোঁৱৰ, তেখেতৰ দ্বাৰাই আমি মণ্ডপ তৈয়াৰ কৰিছিলোঁ। আৰু আমি যিটো আমাৰ ঢাক বাদন আমি প্ৰতি বছৰেই বেংগলৰ পৰা মানে পশ্চিমবংগৰ পৰা অনা হয়, এইবাৰো আমি কোচবিহাৰৰ পৰা 4 জন মানে ঢাক বাদনক আমি আমাৰ ইয়ালৈ আমন্ত্ৰণ কৰি আনিছোঁ। আৰু আৰু আমি মানে আশা ৰাখিছোঁ আজি আমাৰ দৰ্শকক বিপুল সঁহাৰি পাম আৰু আমি মানে আমি মানে আমি সমিতিৰ ফালৰ পৰা আমি মানে বিশেষ আনন্দ এটা লাভ কৰিব পাৰিম বুলি হয়। নিশ্চিতভাৱে আজি যিহেতু নৱমী পূজা ইতিমধ্যে আৰম্ভ হৈছে, কি আহ্বান জনাব বা কি কেনেধৰণৰ মন্তব্য, কেনেধৰণৰ অনুভৱ আজি তাৰিখত? নিশ্চিতভাৱে 57 সংখ্যক সোণাৰী তিনিআলি দুৰ্গা পূজা সমিতিয়ে উখল মাখলেৰে আপোনাৰ পূজাভাগ এইবাৰ অনুষ্ঠিত কৰিছে। আজি নৱমী পূজাৰ উপলক্ষে আমাৰ বিশেষ আকৰ্ষণ থাকিব পূজাৰ উৰুলি প্ৰতিযোগিতা, তাৰ শংখবাদন, লগতে মিউজিক চেয়াৰ, কালচাৰেল লোকেল কালচাৰেল ৰাইজৰ সঁহাৰি বিপুল সঁহাৰি আছে। যোৱাকালি সপ্তমীৰ দিনা ইমান সংখ্যক মানুহ নাছিলে কিন্তু যোৱাকালি আমি দেখিবলৈ পাইছোঁ
ভালেমান সংখ্যক মানুষ উলাই আছে, তার কারণে আমি রাইজর আমি চিরকৃতজ্ঞ। আশা রাখিছো আজি দিনটি উখল মাখলে আমি দিনটি পার করি। নিশ্চিতভাবে আসলে নবমী পূজার দিন আজি, নবমী আজি রাতেপার আরম্ভ হয়েছে আর ইতিমধ্যে কোয়া হয়েছে যেহেতু অষ্টমীর দিন ভালে সংখ্যক লোকের আগমন ঘটেছিল এই পূজা মণ্ডপ থলে, আর আজির দিনটো দর্শক ভক্তর আগমন ঘটব বলে আশা করেছে। আর পুনর্বার আমি ক্যামেরা সতীর্থক দেখাব কারণে চেষ্টা করছো, পূজা সমগ্র পূজা মণ্ডপর দৃশ্য তো দেখাব কারণে চেষ্টা করছো। এয়াই আসলে সোনারীর যে সোনারী তিনিআলি দুর্গা পূজা কমিটির পূজা, আর এয়া 57টা বছর ইতিমধ্যে ভরি দিছে, আর সকলে মা দুর্গার আশিস কামনার করবলে আসলে ভক্ত সকলে আসছে আর পূজা অর্চনা তখন এই পূজা মণ্ডপ ভাগিত করে আছে।